দ্য পার্টি ইজ ওভার, সৌরভ কুমার চলিহার প্রিয় বাক্য। গল্প সাহিত্য আদির কথা ওলালেই সীমিত সংখ্যক ঘনিষ্ঠ অনুরাগীর আগত হয় সীমিত সংখ্যক, কারণ সৌরভ কুমার চলিহাই এই নামেরে সীমিত সংখ্যকর সন্মুখতে আত্মপ্রকাশ করেছিল। সেই সীমিত সংখ্যকক কৈছিল দ্য পার্টি ইজ ওভার। সৌরভ কুমার চলিহা অসমীয়া সাহিত্যর আকাশর উজ্জ্বলতম নক্ষত্র, তেওঁর অনুরাগীসকলৰ বাবে লিলিপুতৰ ৰাজ্যত কালিভাল। এই সৌরভ কুমার চলিহা এটি কাল্পনিক অবয়ব, এটা মাত্র নাম, এটা নিরাকার অস্তিত্ব। আন এজনের দেহর মাজত বাস করেছিল সৌরভ কুমার চলিহাই। সেই লোকজন আছিল সুখ্যাত অসম সন্তান কালিরাম মেধির পুত্র, দেশ বিদেশত উচ্চ শিক্ষার শিক্ষিত গুৱাহাটীর অসম অভিযান্ত্রিক মহাবিদ্যালয়ের অধ্যাপক আর স্বল্পবাক লেখক সুরেন্দ্রনাথ মেধি। আজি রাতিপুৱা সুরেন্দ্রনাথ মেধিয়ে পরলোক গমন করে, লগে লগে সৌরভ কুমার চলিহারও পার্টি ইজ ওভার। সৌরভ কুমার চলিহার অলেখ রচনারে সমৃদ্ধ আছিল আকাশবাণী গুৱাহাটী। আকাশবাণী গুৱাহাটীর কেন্দ্র সঞ্চালক দীনেশচন্দ্র দাসর হৈ শেষ শ্রদ্ধা জানাবলৈ সুরেন্দ্রনাথ মেধির বেলতলার বাসগৃহত উপস্থিত হয়েছিল নয়নপ্রসাদ আর উৎপল দত্ত। শোকত নিথর হয়ে থাকা বতাহ, ফুলেরে আবৃত মৃতদেহ, সেই দেহ কঢ়িয়াবলৈ সাজু করা চাঙি আর সমবেত হওয়া কিছু লোকর অনুচ্চ স্বরর কথোপকথন, তার মাজতে আমার প্রতিনিধিয়ে বাণীবদ্ধ করেছিল কিছু অনুরাগীর শ্রদ্ধা তর্পণ। সাহিত্যিক সৌরভ কুমার চলিহার একমাত্র জীবনী রচনা করেছিল অভিযন্তা বিনয়মোহন শইকীয়াই। এয়া শ্রী শইকীয়া। সৌরভ চলিহার জীবনী আমি তেখেতর লেখার পরাই বিচারি পাব লাগিব, কারণ তেখেতক আমি ফিজিক্যালি শারীরিকভাবে আমি কতো তেখেতক দেখা নাই। তেখেতক আমি পাইছো তেখেতর লেখনির মাজত বিক্ষিপ্তভাবে টুকরা টুকরো করে, তেখেতে কোরবাত কিবা এটুকুরা কৈছে, কোরবাত কিবা আন এটুকুরা কৈছে, সেইখিনি গোটাই মিলি তেখেতর একটা জীবনী উলিয়াবলৈ মই চেষ্টা করেছিল। আর সেইমতে আমি তেখেতক প্রথম গম পাইছো তেখেতে মেট্রিকর দেওনা পার হবর সময়ত, যেটা অশান্ত ইলেকট্রনে দি তেখেতে আরম্ভ করেছিল। আমি অনুমান করেছিল তেখেতর জন্ম হয়েছিল হয়তো 1930 সন মানত, আর সেই হিসাবত তার পাছরপরা তেখেতর এই পরিক্রমা চলিল। 1950 সনের ওচরে পাজরে তেখেতর প্রথম যেটা অশান্ত ইলেকট্রন আরম্ভ হয়েছিল, তেতিয়ারপরে সৌরভ কলিয়ার আসলতে জন্ম। সেই 1950 সনের পর ঠিক তার আগর প্রায় দুই একটা গল্প লিখেছিল, যদিও অশান্ত ইলেকট্রনই আছিল তেখেতর পরিচয়ের প্রথম একটা যুগমিয়া ঘটনা বলে কোয়া হয়, আর আজির তারিখলেকে সেই চিনাকিরে তেখেত চলি আছে। আর তেখেতর বিভিন্ন লেখনির মাজর পর তেখেতক আমি যেদরে বিচারি পাইছিল তাত দেখাইছিল, দেখা পাইছিল এজন অতি সংবেদনশীল, অত্যন্ত উচ্চ মানর রস গ্রহণ তথা দিবপরা গুণরে এটা ব্যক্তিসত্তা তেখেতর লেখনির মাঝে মাঝে সেই কথা উজলি উঠিছে আমি দেখা পাইছো। আর যিয়ে এবার সৌরভ চলিহার লেখনির প্রেমত পড়িছে তেওঁক এই কথা দুনাই কোৱাৰ কোনো প্রয়োজন নাই। আজির দিনত তেখেতর প্রতি শ্রদ্ধাঞ্জলি জানাবর কারণে তেখেতর সেই অমর সৃষ্টি রাশিক আমি কেনেদরে সন্মান জানাও, কেনেদরে বিশ্বর অন্য সাহিত্য রসিকসকলক আসলে লৈ যাওঁ, তাতেই
এইখিনি কথা মূল্যায়ন করা হব বলে মই অনুভব করো। কবি হীরেন ভট্টাচার্য মই শ্রদ্ধা জনাবলে আইছিল লাস্ট এক মাস আই গল। গীতিকার শিবপ্রসাদ বৰুৱা বিবাহ সূত্রে তেখেত মোৰ মামা শ্বশুৰ তেখেতৰ আজি বিয়োগত মই শ্রদ্ধা জ্ঞাপন কৰিবলৈ আহিছোঁ। আৰু সাহিত্যিক হিচাপে এজন ব্যতিক্ৰমী সাহিত্যিকক মই সৰুকালৰ পৰাই খুব ৰেচপেক্ট কৰি আহিছোঁ। আমি অসমবাসীয়ে ইভিন জগতৰ কথাই কৈছোঁ, বহুত জগতত এজন এনেকুৱা ধৰণৰ ব্যতিক্ৰমী সাহিত্যিকক বিচাৰি উলিয়াবলৈ হয়তো অসমক আৰু বহু সুযোগ লাগিব। সেইখিনিৰে মই তেখেতৰ আজি মৃত্যুৰ দিনত মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। চলচ্চিত্ৰ নিৰ্মাতা সঞ্জীৱ সভা পণ্ডিত আজি সুৰেণমেধি ছাৰ ঢুকালে, কিন্তু সৌৰভ চলিহা ঢুকোৱা নাই। একেজন মানুহ দুজন মানুহ অতি সুকীয়াকে বৰ্তি থকাটো বৰ ডাঙৰ কথা। আচলতে মই ছাৰক অসম ইঞ্জিনিয়াৰিং কলেজত ছাত্ৰ হিচাপে পাইছিলোঁ। বৰ মোৰ আত্মীয়তাৰ সম্পৰ্ক আছিল ছাৰৰ লগত। সাহিত্যিক হিচাপে ছাৰৰ লেখা মূল্যায়ন কৰাটো বৰ সহজ কথা নহয়। তেখেতৰ যিটো মানসিক স্তৰ আৰু এটা পলুৰ নিচিনাকে ভিতৰি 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 গৈ কোনোবা এখন ঠাই পাই যোৱাটো, এটা বেলেগ এটা মানসিক পৰ্যায় পাই যোৱাটো ছাৰৰ লেখনিৰ আচলতে অতি সবল দিশ। তেনেই ক্ষুদ্ৰ কথাতে মানে বিন্দুতে সিন্ধু দিব পৰা এনেকুৱা শক্তিশালী লেখক অসমীয়া সাহিত্যত আৰু এজন মোৰ চকুত পানী এতিয়ালৈকে পৰা নাই। একে আশাৰে এই কথাটো ক'বলৈ মোৰ মন যায়। আৰু এটা বিশেষ কথা হ'ল যে ছাৰৰ বিভিন্ন বিষয়ত যিবিলাক দৃষ্টিভংগী, সেই দৃষ্টিভংগীবিলাক আচলতে সময়তকৈ বহুত আগত 1972 চনত যেতিয়া অসমৰ ৰাজধানী শ্বিলঙৰ পৰা নামি আহিছিলে, তেতিয়া ইমান খৰখেদাকৈ আনিছিলে ৰাজধানী, ছাৰৰ খুব খং উঠিছিলে। কৈছে আমি কিবা পলাই আহিব লাগে কিয় শ্বিলঙৰ পৰা, শ্বিলংটোতো আমাৰ অসমৰ অংগ আছিলে, এইবিলাকতো আমিয়ে গঢ়িছিলোঁ, আমাৰ বস্তু আছিলে, আমি পটককৈ পলাই আহিবলগীয়া হৈছে, এটা প্ৰস্তুতি নোহোৱাকৈ কিয় এনেকৈ আহিবলগীয়া হৈছে। সেইবিলাক আহিলেতো গোটেইখন ইয়াতে গুৱাহাটীখনতো এটা বিলহে আচলতে, এখন পাহাৰ আৰু বিলৰ সমষ্টিহে। ইয়ালৈ যে মানুহবোৰ যেতিয়া গুচি আহিব, আহিলে মানুহবোৰ ক'ত থাকিব আহিবলে, এইবোৰ পাহাৰে কন্দৰে চকে কোনে সোমাব শিয়ালৰ নিচিনাকৈ, তেতিয়াহ'লে কি অৱস্থা হ'ব এই গুৱাহাটীখনৰ। এই কথাটো ছাৰে 1972 চনতে তেতিয়াতে কৈছিলে। গতিকে তেখেতে অকল এজন শক্তিশালী লেখকে নহয়, তেখেতৰ দৃষ্টিভংগীত এনেকুৱা কিছুমান কথা আছিলে যিবিলাক অতি ইনচিচিভ, মানে সুদূৰপ্ৰসাৰী, ভিতৰুৱাকৈ বহুত দূৰলৈকে ছাৰে চিন্তা কৰিব পাৰিছিলে। সেইকাৰণে ছাৰৰ কোনো এটা চৰিত্ৰতকৈও আচলতে ছাৰৰ বক্তব্যৰ যিটো ধৰণ, বক্তব্যৰ যিটো উপাদান, সেইটো আচলতে অতি দুৰ্লভ বস্তু। ছাৰৰ আজি মৃত্যু হ'ল, সৌৰভ চলিহা লেখকজন জীয়াই থাকিব, তেখেতৰ ওপৰত আৰু আলোচনা হ'ব হোৱা উচিত। হৈ পেলাই ছাৰক আচলতে অসমীয়া সাহিত্য, অসমীয়া জাতীয় জীৱনটো আচলতে ভালকৈ সমৃদ্ধ হ'ব পাৰিব যদি ছাৰৰ লেখনিবোৰ বা ছাৰৰ যিবোৰ কথা আছিলে সকলোবোৰ যদি ভালকৈ পৰ্যালোচনা কৰা যায়। চিত্ৰ নিৰ্মাতা আৰু সমালোচক আলতাফ মজিদ সাহিত্যৰ লেখীয়া অন্যান্য আৰ্ট ফৰ্ম, আৰ্ট ৱৰ্কৰ মৃত্যু নাই আচলতে। সেই কথাটো মোৰ মনলৈ বাৰে বাৰে আহি আছে যে মানুহজন ঢুকাইছে, ৰাইটাৰজন ঢুকাইছে, কিন্তু সেইটো জৰুৰী কথা নহয়। আমি যিটো সৌৰভ কুমাৰ চলিহা অনুৰাগী সংস্থা কৰিছিলোঁ, আমাৰ এটাই উদ্দেশ্য আছিল যে তেওঁৰ সমস্ত লিখনি অসমীয়াতো ইতিমধ্যে অসমৰ মানুহে পঢ়িছে, আমাৰ প্ৰয়োজন আছিল ইংৰাজী প্ৰাইমেৰিলি, লগতে বাংলা বা হিন্দী, এই দুটা ভাষাত অনুবাদ কৰাটো খুব জৰুৰী। কিছু অনুবাদ হৈছে কিন্তু সেইবোৰ ৱেবছাইটত, আমাৰ যিটো ৱেবছাইট আছে সৌৰভ কুমাৰ চলিহা .org, সেই ৱেবছাইটটোত আপলোড কৰি সেইবোৰ বাহিৰৰ মানুহে পঢ়িব পৰাৰ সুবিধাটো উলিয়াই দিয়াৰ কাৰণে ৱেবছাইটটো কৰিছিলোঁ। আৰু সেইটো প্ৰস্তুতি আৰু ব্যাপক আকাৰত আমি এতিয়া লৈছিলোঁ। তিনিটা ভাষাতো অনুবাদ হ'বই, বা জাৰ্মান ভাষাতো কিছুমান ছিলেক্টেড গল্প। সেই কথাটো সৌৰভ কুমাৰ চলিহাক পাওঁতে বা হেৰি তেওঁক বাৰে বাৰে তেওঁৰ পাৰ্মিশ্যন লওঁতে, তেওঁ সেই তেওঁ স্বভাৱসিদ্ধ যিটো ৰিলাক্টেণ্ট এটিটিউড, এইবোৰ হ'ল আৰু বহুত আৰু। দ্য পাৰ্টি ইজ অ'ভাৰ, বাৰে বাৰে এটা কথা কয়,
সেইটো তেওঁ লিখিছেও যে পাৰ্টি ইজ অভাৰ। আজি সেই কথাটোৱে মনলৈ আহিছে, যদিও আমি আকৌ নতুনকৈ ইনস্পায়াৰ্ড হ'ম। তেতিয়া হয়তো এটা বাধা আছিলে যে কিবা এটা হাতত লওঁতে ছাৰক সুধিবলৈ গৈ দৌৰি যাওঁ, কিন্তু তেওঁ সাধাৰণ কথা বতৰাৰ মাজতে চাহ আৰু কেক খোৱাই পঠিয়াই দিয়ে, সাহিত্যৰ কথা বিশেষ নাপাতে। সেইটো তেওঁৰ সেই গুণটো বা দোষটো বা সেই বৈশিষ্ট্য সেইটো আজিও নহয়। আজি মই তেওঁক 30 বছৰে সেইধৰণেই পাই আহিছোঁ, কিন্তু তথাপি এটা বাধা আছিল যেনিবা তেওঁক যেন সুধিবলৈ যোৱাটো। কিন্তু এতিয়া আৰু সেই বাধা নাই, আৰু বাধা নাই কাৰণে হয়তো আমি আকৌ নতুনকৈ উৎসাহিত হ'ম যে এই মানুহজনক নতুনকৈ আৱিষ্কাৰ কৰাৰ, বিভিন্ন ভাষাত তেওঁ ট্ৰান্সলেশ্যন লৈ যোৱাৰ, মানুহে আকৌ নতুনকৈ আৱিষ্কাৰ কৰক। আৰু সেইখিনিয়ে আমাৰ কৰিবলগীয়া, আৰু সেইখিনি যদি কৰিব পাৰোঁ তেনেহ'লে এইগৰাকী জিনিয়াছ, এতিয়া মই হ'লে মই কথাটো হয়তো খুব ডাঙৰ কোৱা হ'ব কথা এটা, যে মই ভাবোঁ যে আজিকোপতি অসমীয়া সাহিত্যত আমি যিখিনি পাইছোঁ লিখনি, এই গোটেইখিনিৰ ভিতৰত সৌৰভ কুমাৰ চলিহা শ্ৰেষ্ঠ। আৰু এনে এজন জিনিয়াছ হয়তো অহা 100 বছৰত আমি পাম নে নাই সেইটো সময়ে ক'ব, কিন্তু হি ৱাজ এ জিনিয়াছ টু দ্য ক'ৰ। আইনষ্টাইনৰ নিচিনা জিনিয়াছ, হয়তো শচীন তেণ্ডুলকাৰৰ নিচিনা জিনিয়াছ, আন বহু চাইণ্টিষ্ট বহু ৰাইটাৰৰ নিচিনা জিনিয়াছ। মই ছবি এখন কৰিছিলোঁ তেওঁক লৈ, তেওঁৰ অনিৰ্দিষ্ট সত্তা, মোৰ কথাটো হ'ল যে তেওঁকতো মই ধৰিব নোৱাৰোঁ, আৰু মই সেইটো বিশ্বাস নকৰোঁ যে কোনোবা এজন ৰাইটাৰক বা পেইণ্টাৰক বা এজন ফিল্ম মেকাৰক কোনোবাই কথাৰে বা ছবিৰে বা চলচ্চিত্ৰৰে সামৰিব পাৰে। আৰু এখেতৰ ক্ষেত্ৰততো সেইটো আৰু দূৰহ, দূৰহ ইন এ চেন্স ডেট তেওঁ নিজে কয় যে তেওঁ হেনো কেমেৰাৰ ফিল্মৰ দৰে, কিছুমান মানুহ কেমেৰাৰ ফিল্মৰ দৰে, যেতিয়া আন্ধাৰত থাকে তেতিয়াহে কাম কৰে, আৰু বাহিৰলৈ টানি উলিয়াই আনিলে সেই ফিল্মখনৰ আৰু কোনো কাম নাই। গতিকে সৌৰভ কুমাৰ চলিহাই নিজৰ কথা সেইধৰণেই কৈ গৈছে, গতিকে সেই মানুহজনক, সেই সাহিত্যিকজনক ছবিত ধৰাটো বৰ সহজ কথা নাছিল মোৰ কাৰণে। আৰু সেইকাৰণেই মই তেওঁৰ যি দুটা তেওঁ ভাষণ দিছিল, এটা সাহিত্য একাডেমী আৰু এটা মেগৰ বঁটা পাওঁতে, আৰু নিজৰ কথা কিছুমান তেওঁ তাতে কৈছে, বহুতখিনি কিন্তু খুহুটীয়া কথা, ধেমালি কথা, মিছা কথা কিছুমান আছে, য'ত তেওঁ কৈছে যে তেওঁ হেনো লিখে টকাকেইটাৰ বাবে ৰাস্তাৰ মূৰৰ পাণ তামোলৰ দোকানত বাকী পৰি আছে, ৰামধেনুত গল্প লিখিলে প্ৰাইজ মানি আছিল 30 টকা, সেই টকাকেইটা পাবলৈ তেওঁ গল্প লিখিছিল। কিন্তু সেইধৰণৰ নিজকে ব্যংগ কৰা সাহিত্যিক বা ব্যক্তি খুব বিৰল, অসমীয়া সাহিত্যটো বিৰল বা এনেও ব্যক্তি বিশেষেও খুব বিৰল। গতিকে সেই অনিৰ্দিষ্ট সত্তাটোক লৈয়ে মই ছবিখন কৰিছিলোঁ, লাখটকীয়াত গোলাম। আচলতে দুটা তেওঁ দুটা গল্প তেখেতৰ, এটা নাম হ'ল লাখটকীয়াত, এটা হ'ল গোলাম। সেই শব্দ দুটা ভাল লাগিয়ে মই সেইটো সেইধৰণে ৰাখিছিলোঁ, আৰু সেই ছবিখনেৰে মই তেওঁক, ছবিখনত কিন্তু ক'তো তেওঁৰ আচল পৰিচয়, তেওঁৰ ক'ত জন্ম, তেওঁৰ এখন অফিচিয়েল ফটোগ্ৰাফ ক'তো নাই, তেওঁৰ অফিচিয়েল বায়'গ্ৰাফি ক'তো নাই, সেইধৰণে মই ৰাখিবলৈ যত্ন কৰিছিলোঁ তেওঁৰ সত্তাটোক দিবৰ কাৰণে। আৰু সেইটো সেই সময়খিনি আছিল মোৰ কাৰণে মোৰ জীৱনৰ শ্ৰেষ্ঠতম সময়, যে এনেকুৱা এজন ৰেকলুচ ৰাইটাৰক মই ইমান ওচৰৰ পৰা পাইছিলোঁ, তেওঁ তুলিবলৈ তেওঁ অনুমতি দিছিল, যদিও মই সেই অংশখিনি পৰিহাৰ কৰিছোঁ, কিন্তু মোৰ শ্ৰেষ্ঠ সময় বুলি মই ভাবোঁ। আৰক্ষী বিষয়া গল্পকাৰ কুলধৰ শইকীয়া, সৌৰভ চলিহাৰ লগত বহুদিন ঘনিষ্ঠভাৱে বহিছোঁ, কথা পাতিছোঁ, আজি কেইদিনমান আগতো তেওঁক লগ পাই গৈছোঁ। প্ৰত্যেকটো বৈঠকতে যেন ভাৱ হয় সময়খিনিত এটা গল্প পঢ়া গ'ল, আমেজ ভৰা গল্প, য'ত কোন চৰিত্ৰ, কোন বিষয়, কি বিষয়বস্তু,
সেইবিলাক কথা পতা নহ'ল, কেৱল ভাব হ'ল, উপলব্ধি হ'ল যে মই এটা গল্প পঠনি। বহুতেই ভাবে তেওঁ অকল গল্পৰ কথাৰ কাৰণেই তেওঁক জনা যায়, আচল কথাটো তেনেধৰণৰ নহয়। তেওঁৰ সৈতে মই যেতিয়া লগ পাইছিলোঁ বিশেষভাৱে বিজ্ঞানৰ কথা পাতিছিলোঁ। বিজ্ঞানৰ লগতে আজি কিছুদিন আগতে তেওঁৰ লগত বিভিন্ন মেথমেটিকেল ফৰ্মুলাবিলাক কেনেকৈ ঐতিহাসিকভাৱে ডেভেলপ হ'ল এই ধৰণৰ কথাও আমি পাতিছিলোঁ। আৰু তেওঁ নিজেও মোক দুটা নে তিনিটা মেথমেটিকেল প্ৰব্লেম সমস্যা দুটামান দিছিলে যে এই কিতাপ পৃথিৱীৰ বিখ্যাত সমস্যা, আপুনি কেনেকৈ ছল্ভ কৰিছে চাওক। এই ধৰণৰ বিভিন্ন বহুধা দিশত মানুহজনৰ চিন্তা চৰ্চা আছিল কাৰণেই বোধহয় তেওঁৰ গল্প অসমীয়া সাহিত্যৰ কাৰণে একক অৱদান। মোৰ নিচিনা দুই এজন ব্যক্তি তেওঁক এইকাৰণেই বিশেষভাৱে অনুপ্ৰাণিত হয় যে তেওঁৰ গল্পৰ লিখনিবিলাক আমাৰ কাৰণে একো একোটা নতুন পথ দেখুৱাই দিয়াৰ সংকেত আছিল আমাৰ কাৰণে। তো এইখিনি কথাই মোৰ মনলৈ আহিছে এই সময়ত। সুৰেন্দ্ৰনাথ মেধিয়ে পৰলোকলৈ গমন কৰিলে, কিন্তু সৌৰভ কুমাৰ চলিহা সম্ভৱতঃ ক'ব পাৰি এইটো গ্ৰহত তেওঁৰ ভ্ৰমণৰ অন্ত পৰিল। দ্য পাৰ্টি ইজ অভাৰ।